আমাৰ ব্লক কংগ্ৰেছৰ উদ্যোগত আৰু বালিপাৰা মণ্ডলৰ সহযোগিতাত যিখিনি আমি আজ অৱস্থান ধৰ্মঘটত আজি সকলোৱে বহিছোঁ, আপোনালোকে নিশ্চিন্ত জানে এই 15 নম্বৰ ঘাই ঘাইপথ যোনটো তেজপুৰৰ পৰা আপোনাৰ বিশ্বনাথ চাৰিআলি ফালে যোৱা ঘাইপথৰ আপুনি অৱস্থা গৰি বিশেষকৈ গৰিমাৰীৰ পৰা আমাৰ সদায় এটা এটা দিনৰ পৰা এটা এক্সিডেণ্ট হৈ আছে। আমি গম পাইছোঁ, চৰকাৰে বাৰে বাৰে কৈ আছে আমি ৰাস্তাটো এক্সটেনশ্যন কৰি আছোঁ। আমি ধন্যবাদ দি আছোঁ যে ৰাস্তাটো এক্সটেনশ্যন কৰি আছে, ডাঙৰ কৰি আছে, ভাল। কিন্তু ডাঙৰ কৰাৰ কাৰণে সেইটো মতলব নহয় যে আপোনালোকে ৰাস্তা যিখিনি এক্সিষ্টিং ৰুট সেইখিনি যে ৰিপেয়াৰিং কৰিব নোৱাৰে, মাজত সময়ত কেতিয়াবা খবৰস্থা হৈ আছে। সেইটো কাৰণে আমি ইয়াত সকলোৱে আজি অৱস্থান ধৰ্মঘট দি পেলাই চৰকাৰ আৰু বিভাগটোৰ কৰ্তৃপক্ষক আৰু যিখিনি ঠিকাদাৰবিলাক আছে সিহঁতক অনুৰোধ কৰোঁ যে আপোনালোকে এক্সটেনশ্যন ৰাস্তাটো বনাওক, কিন্তু যিখিনি এক্সিষ্টিং ৰুট আছে সেইখন নৰ্মেল ৰিপেয়াৰিং কৰক, যাতে যাতায়াতৰ অৱস্থা এটা ভাল থাকক বুলি আমি আজি সকলোৱে আজি কৈছোঁ। এই নেশ্যনেল হাইৱে নম্বৰ 15 তেজপুৰৰ পৰা লখিমপুৰলৈকে জৰাজীৰ্ণ অৱস্থাত আছে, বহুতো এক্সিডেণ্ট চেক্সিডেণ্ট ইত্যাদি হৈ আছে। বাৰে বাৰে কোৱাৰ পিছতো কৰ্তৃপক্ষ বনাম বনাকৈ প্ৰতিশ্ৰুতি দিয়াৰ পিছতো আজিকো প্ৰতি তেওঁলোকে কোনো ব্যৱস্থা লোৱা নাই। সেইকাৰণে আমি আমাৰ ৰাঙাপাৰা সমষ্টিৰ ৰাঙাপাৰা ব্লক আৰু বালিপাৰা ব্লক সকলোৱে যুটীয়াভাৱে মিলি আমি ধৰ্মঘট মানে অৱস্থান ধৰ্মঘট আৰম্ভ কৰিছোঁ, যাতে এই ৰাস্তাটো সোনকালে নিৰ্মাণ কৰিব লাগে। আৰু গৰিমাৰী আৰু এইখিনি ৰাস্তাটোত আপোনাৰ যাব নোৱাৰে, এই কিবা দীঘলী বস্তুলৈকে আপোনাৰ জাগৰণ এনেকৈ অৱস্থাৰে ৰাস্তাবিলাক মানে হৈ আছে, আপোনালোকে দেখিছে। আৰু